Namaskar, swagatam janaisu apuni sai ase duta sangbad studio pangitashri. Pasabashir upor nirbachanor babe BJP ghoshona korile prarthi talika samaguri Diplu Ranjan Harma, Dholai Niharanjan Das aru Bihari Digonto Khatuarok diya hoise tikot. Bongaigaon aru Sidli Mitra dolok eri dise BJP. BJP's prarthi ghoshonar pisote Dholai kintu bidru porotya korile prarthitto pratyakhi Omiyokanti Dase, jila uposabhapotir pod tyag korise Omiyokanti Dase, hangkot porimol hoklobotor biruddhe ujarile tibro khub. When GC Bikoya Kopohonor Sesta Sola Hiwagra Gepta Anejon, Gepta Home Regi Poribohon Nikomor, Kormosari Ejon, Obijukto, ESTC, Salog, Mubin Hazarika, Tinino Arukrichi Malo Peron, Mulobijukto Tahirul Hussein Nabor, Lukjon Etiopolato. Unapuro, Duho Du Peke, Dui Peke, the drugs Aru Bondu Koho Aruki Rubijano, Torapuri said Bujon, Vito, Rupchan Dali, Aruazipur Rahmanor, Barakorot Aruki Solale Ubijan, Aruki, Barakor to Braj, of the Puri said drugs or packet Aru capsule. Hoja Puroni Bazar to top the Puri City, Kartir Dingir Chain, Aru Mobile, Karhi Nile, Sure, Uran, Hiture, Kuskari to our Homota Hong Kong to Ekotana, Potosari Kedi Kedi Korata Puri Suru. Jaboroli, the Bapi Ghostamor, Bayu Henar, Juan Ejanor, Mritote Udharkle Sanchon, Lokutor October, Koriel, Hote Furibola, Hisil, Juan John, Furibolo Goi, Nodir Pani, Dub Goisil, Putra, Putra, Udharkoribolo Goi, Pani Puri Hontan in Hosil Pitru. Gorima Hoka Gargor Bahan, Durkotona Potito, Guati Jurodo, the Durkotona Grosto Bahan Con, Roytoka, Bosat Bahan Con, Kundia, Dukon Bahone, Con I-20, Bahone Kunda Marile Con, Desire Bahano, Desire Bahan Cone Kunda Mare, Gorima Hoka Gargor Bahan Con. Mohanaguri, Bokisot, Surati Kilkiloni, Bikribabe Hachukora, Bike Logol, Sure, Goraki, Photo, Tabolo Koi, Surtwe, Loyuta Hole by Cot, Boktopogi, Mosibul, Hokor, Bokistot Hanat, Ezahar. উপনির্বাচনৰ পূৰ্বে প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাতক লৈ বগাইগাঁও অগপত ধুমুহা পদত্যাগ কৰিলে জিলা সভাপতি বিজয় সিংহয় সাধাৰণ সম্পাদক সৈলেন সরকারৰ পদত্যাগ দুই নেতাৰ লগত পদত্যাগ অগপৰ 34 গৰাকী নেতাৰ ডিব্ৰুগড়ৰ ট্ৰেডিং কেলেংকাৰীৰ তদন্ত কৰিছে সিবিআই ডিব্ৰুগড় সদৰ থানা ট্ৰেডিং এফেক্টছৰ বহুকেইজন ভুক্তভোগী খুদাপুছা সিবিআইৰ পাঁচজনীয়া দলৰ ডিব্ৰুগড়ৰ পঞ্জীয়ন হোৱা দুটা গোচৰৰ তদন্ত সিবিআই কৰিছে বৰ্তমানেও ডিব্ৰুগড়ত কাৰাবন্দী ট্ৰেডিং এফেক্টছৰ মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতি Trading Kelenkari Punor Jukari Jabopare Rajor, Monoranjan Jogot, CBR, Jerahon Mukin Hobopare, Oboja, Online Trading Kelenkari Jorito, Vinoi, Kilpir, Logote, Bohulukor Nam, CBR, Punkano Punkhabe, Aram Hokoris, Kuti Kuti Tokia, E Kelenkari Tadonto. Trading Kelenkari, Sota Gusor Ponjon Kurise, CBR, Homaroki, CBR, Hostantor Kursil, Soitrista Gusor, CBR, Viki Katalotot, E Gusor Homu, Jukora Huse. গুসৰত হাঙৰ খাইছে অভিনেত্ৰী ইনফ্লুয়েন্সাৰৰ নাম হাঙৰ খাইছে বৰ্তমানলৈ তদন্তৰ আওতালৈ নহা বহু আন লোকৰ নাম সটা গুসৰৰ সখন এজাহাৰত 19 জন অভিযুক্তৰ নাম অনিবিষ্ট কৰিছে সিবিআই ট্ৰেডিং কেলেংকাৰীৰ গুসৰত ৰাজ্যৰ ভিন্ন কাৰাগাৰত থকা অভিযুক্তক তদন্তৰ বাবে স্থানান্তৰ কৰা হ'ব গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰলৈ সুমি তাৰ্কিককো জিম্মা বিচাৰি আদালতত কৰিব আবেদন CBI আদালতত ৰুজু কৰা সটা গুছৰ মুখ্য ন্যায়িক দণ্ডাধীশে পৰীক্ষা কৰিব ইয়াৰ পিছতে CBI আদালতত আৰম্ভ হ'ব গুছৰ প্ৰক্ৰিয়া 41টা গুছৰ সকলো নথিপত্ৰ সুৰান্ত হৈ নুঠা বাবে CBI আৰম্ভ কৰিছে সটা গুছৰ তদন্ত মহানগৰীত প্ৰাক্তন প্ৰেমিকাক চুৰিকাঘাতৰ ঘটনা চুৰিকাঘাত উদণ্ড যুৱকৰ হাতিকাৰ বিষ্ণুজ্যোতি পথত সংঘটিত হৈছে ভয়ংকৰ ঘটনা ডিঙি আৰু পেটত আঘাত কৰিছে যুৱতী গৰাকী কাৰোকীৰ জালত আক্ৰমণ কৰি বিকাশ টেকা ঘটনাৰ পিছত ফটাখিলত আত্মগোপন কৰিছিল বিকাশে ভুক্তভোগীৰ এজাহাৰৰ ভিত্তিত আৰক্ষী অভিযান চলাই ফটাখিলৰ পৰা গ্ৰেপ্তাৰ কৰিলে অভিযুক্ত বিকাশক পেছাব গাড়ী চালক তথা বিকাশৰ ঘৰ বাইহাটা সারিয়ালিত আক্ৰমণৰ বলি হোৱা যুৱতী গৰাকীৰ ঘৰ কোকৰাঝাৰত বিবাহৰ পিছতো প্ৰাক্তন প্ৰেমিকাৰে সম্পৰ্ক ৰক্ষাৰ চেষ্টা কৰিছিল আক্ৰমণকাৰী বিকাশে অমান্তি হোৱা যুৱতী গৰাকীক আক্ৰমণ কৰিলে বিকাশে আৰক্ষীৰ প্ৰাথমিক তদন্ত পোহৰ লৈ আহিছে এইখিনি কথা হিতাবৰ কাকডুঙা নৈ ঘটি লঘত নৈখনত উদ্ধাৰ হৈছে এটি তিনি বছৰীয়া শিশুৰ মৃতদেহ শিশুটিৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে নৈখনত শিশুটিৰ পিতৃৰ সন্ধানত অভিযান এছডিআৰএফ আৰু এনডিআৰএফৰ নিহত শিশুটিৰ ঘৰ হিতাবৰৰ এক নম্বৰ জোনাকী মণ্ডল গাঁও
শনিবারে আকৌ বৃদ্ধি পালে সোণৰ দাম শনিবারৰ দিনটোত গুৱাহাটীত 10 গ্ৰাম সোণৰ দাম হল 77,810 টকা শুকুৰবাৰে গুৱাহাটীত 10 গ্ৰাম সোণৰ দাম আছিল 71,600 টকা গুছাগাঁও নকল সোণৰ নাওৰ সৈতে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত লোক দুজন কুৰজাত আলী আৰু আছাৰুদ্দিন শেখ ধৃত কুৰজাতৰ ঘৰ হৈছে লক্ষীমপুৰত কুৰজাতক সহযোগ কৰিছিল আছাৰুদ্দিনে দুজনৰে পৰা 1.5 কেজি ওজনৰ নকল সোণৰ লগতে মোবাইল ফোনো জব্দ আৰক্ষী কৰিছে তিনিচুকীয়াৰ ডুমডুমাত ব্লেকমেইল কৰি আৰক্ষীৰ ওখত পৰিছে সাংবাদিকসহ ছাত্ৰ নেতা ধৃত ছাত্ৰ নেতাজন অনিল তাপি এতিয়াও পলাতক সাংবাদিক সুজিত দেৱ আৰু কেমেৰা পাৰ্চন পল্লৱ দেৱ ঘটনা সন্দৰ্ভত ডুমডুমা আৰক্ষী থানাত দাখিল কৰা হৈছে এজাহাৰ স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত মৰাণ নগৰত বিশাল প্ৰতিবাদী কাৰ্যসূচী মৰাণৰ ওঠৰটাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনৰ যৌথ মঞ্চ ঐক্যবদ্ধ সংগ্ৰাম সমিতি মৰাণৰ উদ্যোগত অনুষ্ঠিত এই কাৰ্যসূচীত 1,500+ লোকে অংশগ্ৰহণ কৰিলে মৰাণ গড়কাপ্তানী পৰিদৰ্শন ভৱনৰ সন্মুখত প্ৰতিবাদী সভা অনুষ্ঠিত হোৱাৰ পিছত মৰাণ নগৰৰ মাজেৰে বিশাল প্ৰতিবাদী সমদল কৰি মৰাণ শান্তিপুৰস্থিত এপিডিচিএলৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে স্মাৰক পত্ৰ প্ৰদান কৰে উড়নহেতু নির্মাণকারী সংস্থার বিরুদ্ধে জাগুর খাই উঠিছে রঙিয়ার রাইজ উপপথ নির্মাণ নকরাক উড়নহেতুর নির্মাণ কার্য আরম্ভ করাত ক্ষুব্ধ হয়ে পড়েছে লোকসকল রঙিয়া স্টেশন রোডত প্রতিবাদকারী রাইজে অনুষ্ঠিত করলে রাজহুয়া সভা ৰেলগেটৰ ওপৰেৰে নিৰ্মাণ হ'বলগীয়া উড়নহেতুৰ কাম বিসংগতিপূৰ্ণভাৱে হোৱাৰ অভিযোগ তুলিছে ৰাইজে প্ৰতিবাদ কৰিছে প্ৰতিবাদী সভাত অংশ লৈ ৰঙিয়া সমষ্টিৰ বিধায়ক ভৱেশ কলিতাৰ সুৰধাৰ সমালোচনা কৰিলে প্ৰাক্তন বিধায়ক অনন্ত ডেকাই প্ৰতিবাদী সভাত অংশ ল'লে বহু দল সংগঠনে এবাৰ পূৰ্বৰ দৰে অসম সাহিত্য সভাৰ নিৰ্বাচন নতুন সংবিধান অনুসৰি এবাৰ সাতজনীয়া উচ্চস্তৰীয় কমিটিয়ে নিৰ্বাচন কৰিব অসম সাহিত্য সভাৰ পৰৱৰ্তী সভাপতি কমিটিত থাকিব সভাপতি উপসভাপতি আৰু প্ৰধান সম্পাদক প্ৰাক্তন সভাপতি আৰু প্ৰাক্তন উপসভাপতি অসম সাহিত্য সভাৰ সভাপতিৰ দৌৰত আছে 5 গৰাকী লোক সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক ডক্টৰ জগদীশ পাটগিৰি উপন্যাসিক জয়ন্ত মাধৱ বৰা প্ৰাক্তন সাধাৰ প্ৰধান সম্পাদক বসন্ত কুমার গোস্বামী উমেশ ডেকা আৰু সাহিত্যিক শিক্ষাবিদ ডক্টৰ মালিনী গোস্বামী উজনি অসমৰ এটা কুখ্যাত খাৰুৱা তেল চোৰক দলক যোৰহাটৰ পুলিবৰত আৰক্ষীয়ে পিষ্টলৰ সৈতে হাতলতে কৰাত কৰিবলৈ সক্ষম হৈছে দলটো পুলিবৰ পুৰণিমাটি অঞ্চলত খাৰুৱা তেল পৰিবাহী এডাল পাইপ ফুটাই তাৰ পৰা খাৰুৱা তেল চুৰি কৰিবলৈ আহিছিল উজনি অসমৰ এই দলটো ঘটনা সংঘটিত কৰাৰ পিছতে সহযোগ কৰিছিল দুই স্থানীয় যুৱকে বুলি পোহৰ লৈ আহিছে তেল চোৰৰ দলটোৰ পৰা আৰক্ষীয়ে পাইপ ফুটাবলৈ ব্যৱহাৰ কৰা মেচিন পত্ৰ এখন গাড়ী আৰু গুলীৰ সহ এটা পিষ্টলো জব্দ কৰিছে ঘটনাস্থলীৰ পৰা চোৰৰ তেল পৰিবাহী টেংকাৰসহ চালকৰ পলায়নৰ সম্ভাৱনা মাজুলীৰ ব্ৰহ্মপুত্ৰ দীৰ্ঘ সময় ধৰি আবদ্ধ হৈ পৰিল আকৌ এখন যাত্ৰীবাহী ফেৰী ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাৰ বাবে আবদ্ধ হৈ পৰিল ফেৰীখন ফেৰীখনত আছিল অৰ্ধশতাধিক যাত্ৰীৰ লগতে 20খনৰো অধিক দুচকীয়া বাহন কমলাবাৰী ঘাটৰ পৰা নিমাতী ঘাট অভিমুখী আছিল এই ফেৰীখন ৰাজ্যত শীঘ্ৰে বৃদ্ধি হ'ব মাটিৰ খাজনা চৰকাৰী ভূমি মূল্যৰ বিপৰীতে নিৰ্ধাৰণ হ'ব নতুন খাজনা 20 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 মিছন বসুন্ধৰা 3ৰ সমাপ্ত হোৱাৰ পিছতেই বাঢ়িব মাটিৰ খাজনা আভ্যন্তৰীণ জল পৰিবহণ বিভাগত চলিছে চৰা মৰা জগতা বিভাগীয় ৰচিত অবিহনে যাত্ৰীক লুটিছে লেচিয়ে কুম্ভকৰ্ণ নিদ্ৰা জল পৰিবহণ বিভাগৰ বিষয়া কৰ্মচাৰী ভূতভূতিগৰাকীয়ে নিজৰ ইচ্ছা অনুসৰি যাত্ৰীৰ পৰা লয় চৰকাৰী নিৰীখৰ পৰিৱৰ্তে অত্যাধিক ভাড়া ৰূপহীহাটত কংগ্ৰেছৰ অৱস্থান ধৰ্মঘট প্ৰতিবাদী কাৰ্যসূচীত বাধা প্ৰদান আৰক্ষী ৰূপহীহাট ব্লক কংগ্ৰেছ কাৰ্যালয়ৰ সন্মুখত বেৰিকেড দি বাধা প্ৰদান কৰিলে আৰক্ষীয়ে প্ৰতিবাদৰ বাবে লোৱা নাছিল প্ৰশাসনৰ অনুমতি ৰূপহীহাট আৰক্ষী থানাৰ সন্মুখত কংগ্ৰেছৰ ধৰ্মঘট কংগ্ৰেছ নেতাৰ বাহনত আক্ৰমণৰ ঘটনাৰ প্ৰতিবাদ আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ প্ৰতিবাদ প্ৰতিবাদত অংশ ল'লে ভূপেন বৰা সাংসদ প্ৰদীপ বৰদলৈ ৰকিবুল হুছেইন বিধায়ক ৰকিবুদ্দিন আহমেদ শিৱামণি বৰাকে ধৰি বহুকেইগৰাকী নেতাই গুৱাহাটী মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গ'লে এজনৰ দুৰ্ঘটনা সংঘটিত কৰি বাহনসহ পলায়ন কৰিলে চালকে খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী পথত এই ঘটনা
গুৱাহাটীৰ মাছমজিয়াত গাড়ী চোৰ আৰু আৰক্ষীৰ মাজত প্ৰচণ্ড সংঘাত হাতীগাঁৱৰ খানকা ৰোডত আৰক্ষীয়ে খেদি খেদি ধৰিলে বাইক চোৰৰ দল এটাক আৰক্ষীৰ বাহনৰ গ্লাছ ভাঙি পলায়নৰ চেষ্টা কৰিছিল দুৰ্বৃত্তৰ দলটোৱে ঘোঁৰামৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সৰ সন্মুখত এই ঘটনা বজালীৰ পুথিমাৰীৰ লক্ষী পূজাৰ সুযোগ লৈ চুৰে কৰিলে চাফাই অভিযান পুথিমাৰীৰ দুটাকৈ পৰিয়ালত সংঘটিত হল চুৰিকাণ্ড লক্ষী পূজা চাবলৈ ওলাই গৈছিল পৰিয়াল দুটা সৰুপেটা আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়াল দুয়োটাই তামোলপুৰৰ ঔষাৰী চকত পথ দুৰ্ঘটনা কেন্দ্ৰ কৰি উত্তেজনা ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিলে গান্ধীবাৰী আৰক্ষী চকী তীব্ৰবেগী ডাম্পাৰে মহতিয়ালে বাইক আৰোহী দুৰ্ঘটনাত থিতাতে নিহত হৈছে বাইক আৰোহী সঞ্জয় নাৰ্জাৰী ৰঙিয়াৰ পৰা ঢেকীপতা মহললৈ আহি আছিল এই ডাম্পাৰখন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া জাপৰি পথাৰত ঢেকীয়াপতীয়া বাঘৰ আতংক আছে অব্যাহত কহৰা বনাঞ্চলৰ এলেকাৰ কাষৰীয়া গ্ৰামাঞ্চলত দীৰ্ঘদিন ধৰি আতংকৰ সৃষ্টি কৰিছে পোৱালীসহ বিচৰণ কৰি থকা এই বাঘিনীয়ে বিগত দুমাহত অঞ্চলটোত প্ৰায় 20টা পশুধন নিধন কৰিছে বাঘে ৰাজ্যত বছৰ বছৰ ধৰি আধৰুৱা কেইবাটাও ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য আধাতে নিৰ্মাণ কাৰ্য সামৰি পলায়ন কৰিছে নিৰ্মাণকাৰী প্ৰতিষ্ঠানে এন এইচ আৰ ডি চি এলৰ হেমাহি আৰু চৰকাৰৰ নিৰৱতাত হাৰাশাস্তি ভোগ কৰিছে সৰ্বসাধাৰণে যোৰহাট টিয়ক বাইপাছৰ চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কাৰ্য আজি সম্পূৰ্ণ কৰিব নোৱাৰিলে এন এইচ আৰ ডি চি এলে পথৰ মাজত সৃষ্টি হৈছে প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ যাৰ ফলত বহুকেইটা পথ দুৰ্ঘটনা প্ৰাণ হেৰুৱাইছে অসংখ্য লোকে তাৰ পিছতো কাণসাৰ নাই এন এইচ আৰ ডি চি এলৰ গুগল মেপৰ পৰাও অন্তৰ্ধান হৈ পৰিছে ইতিমধ্যে পথচোৱা বিগত 12 বছৰে সম্পূৰ্ণ নহল ডিমা হাছাৰ শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য আধৰুৱা নেৰিম বাংলো জাতিংগা আৰু জাতিংগা হাৰাংগাজাও মুঠ 49 কিলোমিটাৰ জোৰা ৰাষ্ট্ৰীয় ঘাইপথৰ কাম এন কে চি প্ৰজেক্টছ নামৰ প্ৰতিষ্ঠানটোৱে লাভ কৰিছিল নিৰ্মাণৰ দায়িত্ব চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালকৈ ৰাজ্যত বন্ধ কেইবাখনো নিৰ্মাণ দলঙৰো কাম কাজ আজিও বন্ধ যোৰহাট মাজুলী সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য দলং নিৰ্মাণৰ দায়িত্বত আছিল ইউ পি ষ্টেট কনষ্ট্ৰাকশ্যনছ আৰু উপ ঠিকাদাৰী প্ৰতিষ্ঠান ৰডি ৰয় কনষ্ট্ৰাকশ্যন অসম্পূৰ্ণ কলিয়াবৰত নিৰ্মাণৰত উৰণ সেতুৰ কাম কাজ মৰিগাঁৱৰ হেকেদামাৰাত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিলে বুজন পৰিমাণৰ গাঞ্জা আৰক্ষীৰ জালত পৰিছে হেকিমালী নামৰ এজন লোক বিক্ৰীৰ বাবে ঘৰতেই লোকজনে মজুত কৰি ৰাখিছিলে 10 কিলোগ্ৰাম গাঞ্জা শিৱসাগৰৰ কুৱামৰা সন্দিকৈ গাঁৱত বন ৰজাৰ আতংক দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস চলাইছে সমগ্ৰ অঞ্চলটোত অঞ্চলটোৰ গৰু ছাগলী নিত ভক্ষণ কৰিছে নাহৰ ফুটুকী বাঘে শুকুৰবাৰে পুনৰ বাঘৰ আক্ৰমণত নিধন হালৰ বলত গৰু বন বিভাগক জনোৱাৰ পিছতো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় লোকৰ মাজুলী যোৰহাট দলঙৰ কাম আৰম্ভ কৰাৰ দাবী স্থানীয় ৰাইজৰ ডেৰ মাহে স্থবিৰ হৈ আছে দলঙখনৰ নিৰ্মাণ কাৰ্য কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীৰ হস্তক্ষেপ বিচাৰিলে মাজুলীবাসীয়ে বিদ্যালয় একত্ৰীকৰণৰ প্ৰক্ৰিয়াক লৈ দবকাত অব্যাহত আছে প্ৰতিক্ৰিয়া দবকাৰ এখন ঐতিহ্যমণ্ডিত নাৰী শিক্ষাৰ প্ৰতিষ্ঠানৰ সৈতে এখন অসমীয়া মাধ্যমৰ প্ৰাথমিক বিদ্যালয় আৰু এখন বাংলা মাধ্যমৰ উচ্চ প্ৰাথমিক বিদ্যালয়ৰ অস্তিত্ব শেষ কৰি একত্ৰীকৰণৰ বিৰোধিতা কৰিছে ৰাইজে ওদালগুৰিৰ দুৱামখা গাঁওখনত সোৱৰ্ণা নৈৰ খহনীয়া ভয়ংকৰ ৰূপ নৈৰ গঢ়া খহনীয়াই নিশেষ কৰি দিছে এটা দুৰ্ভগীয়া পৰিয়ালৰ ঘৰ দুৱাৰ সকলো খহনীয়া উদ্ধাৰৰ বাবে কেইডালমান পাৰ্কোপাই মাৰি দায়িত্ব সামৰিছে জলসম্পদ বিভাগে কাণসাৰ নাই স্থানীয় বিধায়কৰ এইবাৰ পূৰ্বৰ দৰে উপ নিৰ্বাচনৰ প্ৰচাৰ নচলাই মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঝাৰখণ্ডৰ নিৰ্বাচনত ব্যস্ত থাকিব মুখ্যমন্ত্ৰীয়ে এই কথা জনালে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই বিহালী কংগ্ৰেছে পৰাজয় বৰণ কৰা বুলি দাবী কৰিছে ভৱেশ কলিতাই বিহালী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ বৰগাঁও গাঁও পঞ্চায়তৰ ৱাৰ্ডে ৱাৰ্ডে 7খনকৈ সভাত অংশগ্ৰহণ কৰিছে মন্ত্ৰীগৰাকীয়ে বিহালীত বিজেপিৰ বিজয় নিশ্চিত বুলি দাবী কৰিছে মন্ত্ৰীজনে দলত্যাগৰ পিছতে বিজেপিৰ বিৰুদ্ধে ক্ষোভ জয়ন্ত বৰাৰ বিহালীত ৰঞ্জিত দত্ত একনায়কত্ববাদ চলোৱা নিলে অভিযোগ শীঘ্ৰে বহু নেতাই বিজেপি ত্যাগ কৰিব বুলিও দাবী কৰিছে জয়ন্ত বৰাই ফুলদানি সুগন্ধ দিয়ে আৰু কংগ্ৰেছে দিয়ে দুৰ্গন্ধ কংগ্ৰেছক এইদৰে তীব্ৰ কটাক্ষ কৰিলে এ আই ডি এফৰ সভাপতি বদৰুদ্দিন আজমলে গোৱালপাৰাতে মন্তব্য কৰিছে বদৰুদ্দিন আজমলে সাংসদ ৰকিবুল হুছেইনক কটাক্ষ মন্ত্ৰী পীযুষ হাজৰিকাৰ 2011 চনত ৰাহুল গান্ধীয়ে ৰকিবুল হুছেইনক চিনি পোৱা নাছিল বুলি কটাক্ষ মন্ত্ৰীজন ৰাহুল গান্ধীক লৈ প্ৰাৰ্থিত্ব দিয়াৰ কথাও অস্বীকাৰ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই
আসামসৰ উপনিৰ্বাচনৰ বাবে ৰণকৌশল লৈ হাজু হৈছে বিজেপি প্ৰাৰ্থিত্বৰ মনোনয়নৰ পিছতে আনুষ্ঠানিকভাৱে বিজেপি আৰম্ভ কৰিব নিৰ্বাচনৰ প্ৰচাৰী মন্তব্য বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ উপনিৰ্বাচনৰ বাবে চাৰি সমষ্টিৰ প্ৰাৰ্থী চূড়ান্ত কৰিছে কংগ্ৰেছে চামগুৰি তানছিল হুছেইন হলা সমষ্টিৰ ধ্ৰুৱজ্যোতি প্ৰকাশক প্ৰাৰ্থিত্ব দিয়া হ'ব পাৰে চিডলি সমষ্টিত সঞ্জীৱ ৱাৰীক প্ৰদান কৰা হৈছে প্ৰাৰ্থিত্ব বঙাইগাঁৱত ব্ৰজেনজিৎ সিনহা বা গিৰীশ বৰুৱাই লাভ কৰিব প্ৰাৰ্থিত্ব দেওবাৰে হ'ব আনুষ্ঠানিক ঘোষণাহে বিহালীক লৈ আশাবাদী হৈ আছে চি পি আই এম এল দল বিহালীত অসম সন্মিলিত মৰ্চা প্ৰাৰ্থী হ'ব পাৰে চি পি আই এম এল নেতা বিবেক দাস বিহালী সমষ্টিৰ প্ৰাৰ্থী নিৰ্বাচনৰ বাবে ইতিমধ্যে মৰ্চাই গঠন কৰি দিছে পাঁচজনীয়া কমিটি সামগুৰিৰ উপনিৰ্বাচনলৈ আশাবাদী বদৰুদ্দিন আজমল সমষ্টিটোত এ আই ডি এফৰ প্ৰাৰ্থী জিকিব বুলি দাবী কৰিছে আজমলে কংগ্ৰেছকো আজমলৰ সমালোচনা কংগ্ৰেছকো তীব্ৰ সমালোচনা আজমলৰ কংগ্ৰেছক প্ৰাৰ্থিত্বক লৈ গৃহকণ্ডল হোৱা বুলি দাবী কৰিছে বদৰুদ্দিন আজমলে ভিত্তিবৰ্ষক লৈ সৰ্বোচ্চ ন্যায়ালয়ে দিয়া ৰায়ক লৈ এতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ নকৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই সকলো পঢ়ি শুনিহে মন্তব্য দিব হেনো ভৱেশ কলিতাই বিজেপিয়ে শপতনামা নাগৰিকত্বৰ ভিত্তিবৰ্ষ 1971 চন দিয়া বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ সমালোচনা আজমলৰ দুয়োগৰাকীৰ মাজত মুখ্যমন্ত্ৰীৰ পদক লৈ যুঁজ চলি থকা বুলি মন্তব্য কৰিলে আজমলে মুখ্যমন্ত্ৰীৰ পদৰ যুঁজৰ বাবে কংগ্ৰেছৰ দুটা গ্ৰুপ হোৱা বুলি কৰিলে কটাক্ষ সাংসদ ৰকিবুল হুছেইনক সমালোচনা বদৰুদ্দিন আজমলৰ ৰকিবুল হুছেইনে বানাক্ৰান্তৰ খবৰ নোলোৱা বুলি মন্তব্য কৰিলে আজমলে দিল্লীত গৈ ৰকিবুল হুছেইনে কেৰম খেলাহে ৰাইজে দেখিছে বুলি কটাক্ষ কৰিছে আজমলে ইছৰাইলৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত টাৰ্গেট কৰিলে হিজবুল্লাই নেতানেহুৰ বাসগৃহৰ সমীপত হিজবুল্লাৰ ড্ৰোন আক্ৰমণ লেবানন দিশৰ পৰা ড্ৰোনেৰে আক্ৰমণ কৰিলে হিজবুল্লাই হামাছৰ মুৰব্বী ইয়াহিয়া ছিনৱাৰৰ হত্যাৰ পিছতে হিজবুল্লাৰ এই ড্ৰোন আক্ৰমণৰ ঘটনা ড্ৰোন আক্ৰমণৰ সময়ত বাসগৃহত নাছিল অৱশ্যে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহু সৌভাগ্যক্ৰমে হতাহত হোৱা নাই কোনো লোক ইছৰাইলৰ প্ৰধানমন্ত্ৰীৰ মুখপাত্ৰই সদৰি কৰিছে এই তথ্য লেবানন দিশৰ পৰা অহা ড্ৰোনে আঘাত কৰিলে এটা অট্টালিকাত ইছৰাইলৰ ভূখণ্ডত প্ৰৱেশ কৰা আন দুখন ড্ৰোনকো ধ্বংস কৰিছে ইছৰাইল ডিফেন্স ফৰ্চে ড্ৰোন আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰা নাই হিজবুল্লাই ইপিনে পেলেষ্টাইনৰ ৱেষ্ট বেংকত ইছৰাইল পুলিচৰ আক্ৰমণৰ বলি হৈছে এখন আত্মঘাতী বাহনে প্ৰাণঘাতী খুন্দা মাৰিছে ইছৰাইলী পুলিচ বাহিনী দক্ষিণ লেবাননত অব্যাহত ইছৰাইলৰ ভয়ংকৰ আক্ৰমণ বিমান আৰু ৰকেট আক্ৰমণে ইছৰাইলে ধ্বংস কৰিছে সাগৰীয় পৰ্যটনস্থলী বিমান আক্ৰমণত ধ্বংস হৈছে অঞ্চলটোৰ ৰেষ্টুৰেণ্টসমূহ কলকাতাৰ আৰ্জিকৰ মেডিকেল কলেজৰ ধৰ্ষণ হত্যাৰ ঘটনাক লৈ অব্যাহত প্ৰতিবাদ কলকাতাত অনশন কাৰ্যসূচী ৰূপায়ণ কৰিলে কনিষ্ঠ চিকিৎসকসকলে চিকিৎসকৰ সমস্যাসমূহ সমাধানৰ বাবে ৰাজ্যখনৰ মুখ্যমন্ত্ৰীৰ দাবী প্ৰতিবাদকাৰী চিকিৎসকৰ ভাৰতৰ চোৰাংচোৱা সংস্থা ভাৰতীয় চোৰাংচোৱা সংস্থা ৰৰ এগৰাকী এজেণ্টক আমেৰিকাৰ তদন্তকাৰী সংস্থা এফ বি আই মষ্ট ৱান্টেড ঘোষণা কৰিছে ৰৰ এগৰাকী এজেণ্ট বুলি দাবী কৰি আমেৰিকাই বিচাৰি থকা ভাৰতীয় লোকজন হ'ল বিকাশ যাদৱ বিকাশ যাদৱৰ বিৰুদ্ধে এগৰাকী আমেৰিকাৰ নাগৰিকক হত্যাৰ বাবে চুপাৰিছ দিয়াৰ অভিযোগ আমেৰিকাৰ অভিযোগ অনুসৰি বৰ্তমান আমেৰিকাৰ নাগৰিক তথা খালিস্তানী পন্থী নেতা গুৰপৱন্ত সিঙক হত্যাৰ বাবে বিকাশ যাদৱে নিখিল গুপ্তা নামৰ এজন লোকক চুপাৰিছ দিছিল কিছুদিন পূৰ্বে নিখিল গুপ্তা চেক গণৰাজ্যত গ্ৰেপ্তাৰ হৈছিল নিখিল গুপ্তাক চেক গণৰাজ্যৰ পৰা আমেৰিকালৈ প্ৰত্যাৰ্পণ কৰাৰ পিছতে এফ বি আই বিকাশ যাদৱক মষ্ট ৱান্টেড ঘোষণা কৰিছে নিখিল গুপ্তা বৰ্তমান গুৰপৱন্ত পান্নুমক হত্যাৰ চেষ্টা কৰাৰ অভিযোগত আমেৰিকাত বিচাৰাধীন হৈ আছে 2023 চনত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আমেৰিকা ভ্ৰমণৰ সময়তে গুৰপৱন্ত পান্নুক হত্যাৰ ষড়যন্ত্ৰ ৰচা হৈছিল বুলি আমেৰিকাই অভিযোগ আনিছে এফ বি আইৰ অভিযোগ অনুসৰি নিখিল গুপ্তাক গুৰপৱন্ত পান্নুক হত্যাৰ বাবে বিকাশ যাদৱে চুপাৰিছ দিছিল মণিপুৰৰ জিৰিবাবন আৰক্ষী থানাত আক্ৰমণ বড়ো বেকেৰা থানাখনত আক্ৰমণৰ ঘটনা অত্যাধুনিক অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত এটা উগ্ৰপন্থীৰ দলে আক্ৰমণ কৰিলে থানাখনৰ ঘটনাত কুকী উগ্ৰপন্থীৰ জড়িত থকাৰ সন্দেহ কৰা হৈছে অৰুণাচলত কুৰুং নৈৰ ওপৰেদি বিপদসংকুল যাত্ৰা কৰি আছে গাঁওবাসীয়ে কুৰুং কুমে জিলাখনৰ কুৰুং নৈৰ ওপৰত এখন পকী দলং নথকাৰ বাবে গাঁওবাসীয়ে প্ৰতিদিনে বিপদসংকুলকৈ যাত্ৰা কৰে ওলমি থকা ৰছীৰে গাঁওবাসীয়ে ভয়ংকৰৰূপে পাৰাপাৰ হয় নৈখন আগৰতলাত অসম সংযোগী ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা দেখুৱাইছো জৰাজীৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিৰ বাবে প্ৰতিবাদত নামিছে ট্ৰাক চালকসকল পথ অৱৰোধ কৰি চালকসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ ৰাষ্ট্ৰীয় ঘাইপথৰ বাবে সঘনাই সংঘটিত হৈছে দুৰ্ঘটনা
গুৱাহাটীলৈ মহাৰাষ্ট্ৰ মুখ্যমন্ত্ৰী একনাথ শিন্দে মা কামাখ্যা ৰাখিক ল'বলৈ আহিব। একনাথ শিন্দে মুখ্যমন্ত্ৰী হোৱাৰ পিছত পূৰ্বেও কামাখ্যালৈ আহিছিল। শিন্দে আকৌ আহিব মুখ্যমন্ত্ৰী হোৱাৰ পিছত আৰু নিৰ্বাচনৰ সন্মুখত মহাৰাষ্ট্ৰৰ নিৰ্বাচনৰ প্ৰাক্কালত মা কামাখ্যা ৰাখিক বিচাৰি গুৱাহাটীলৈ একনাথ শিন্দে। অসমলৈ আহিব কৰ্ণাটকৰ 72 সংখ্যক শ্ৰী শ্ৰী নিৰ্মলানন্দ নাথ স্বামীজী। শ্ৰী শ্ৰী নিৰ্মলানন্দ নাথ স্বামীজীয়ে দৰ্শন কৰিব কামাখ্যা মন্দিৰ। ছেইণ্ট মাৰ্থাৰ গ্ৰুপৰ হৈ অধ্যক্ষ বাৰ্গিছ কে এব্ৰাহিমে স্বাগতম জনালে নিৰ্মলানন্দ নাথ স্বামীজীক। গুৱাহাটীৰ বৰ্ষাপাৰা ষ্টেডিয়ামত অসম আৰু চণ্ডীগড়ৰ মাজত ৰঞ্জী ট্ৰফী খেল। প্ৰথমে বেটিং কৰি অসমে সংগ্ৰহ কৰিলে 266 ৰাণ। অসমৰ হৈ মুক্তাল হুছেইনে সৰ্বাধিক 55 ৰাণ সংগ্ৰহ কৰে। বৰচলাৰ ঘগৰা গড়জুলি ক্ৰীড়া সংস্থাৰ উদ্যোগত অনুষ্ঠিত প্ৰাইজমানী ফুটবল প্ৰতিযোগিতাৰ সামৰি পৰিছে। বিৰচা ফুটবল ক্লাব, হৰিচিঙা আৰু আদিবাসী জুনিয়ৰ ফুটবল ক্লাবৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেল। খেলখনত 3-1 গ'লত আদিবাসী জুনিয়ৰ ক্লাব টংলা ফুটবল একাদশ বিজয় হৈছে। কাজিৰঙা ঢেকীয়াপতীয়া বাঘ দেখি আনন্দিত হৈছে পৰ্যটক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ কাঠপৰাত দেখা গ'ল এই দৃশ্য। টুৰিষ্ট গাইড লিটন গোপৰ কেমেৰাত বন্দী হ'ল ঢেকীয়াপতীয়া বাঘৰ বিল পাৰ হোৱা এটা দৃশ্য। খাৰঘুলি হ'ব জুবিন গাৰ্গৰ চাৰি ঠিকনা। বন্দা চপাইৰেঙৰ সংগীতানুষ্ঠানত ঘোষণা কৰিলে জুবিন গাৰ্গে। কাহিলীপাৰাৰ ফ্লেটৰ পৰিৱৰ্তে খাৰঘুলিতে স্থায়ীভাৱে থাকিব জুবিন গাৰ্গ। লক্ষ্মী পূজা উপলক্ষে বন্দা জুবিনে পৰিৱেশন কৰিলে সংগীতানুষ্ঠান। অৰুণাচলৰ নাম দফাৰ পিছতে বখিলা সংৰক্ষণত দেশৰ ভিতৰতে দ্বিতীয় স্থানৰ স্বীকৃতি লাভ কৰিছে বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু কাজিৰঙাৰ পানবাৰী সংৰক্ষিত বনাঞ্চলত উপস্থিতি পোৱা গৈছে 446 বিধ ভিন্ন ভিন্ন প্ৰজাতিৰ বখিলা। কাজিৰঙা চোৰাং কাঠ ভৰ্তি পিক আপ বাহন জব্দ কৰা হৈছে। কাৰ্বি পাহাৰৰ নামনিত দণ্ড কৰাৰ সুযোগ লৈ চোৰাং কাঠ বেপাৰীয়ে গাড়ীত উঠাই আছিল কাঠখিনি। বনকৰ্মীৰ উপস্থিতি ৰোমান পাই পলান কৰিলে কাঠ চোৰাং বেপাৰীয়ে। কাৰ্বি পাহাৰত অব্যাহত বন ধ্বংসযোগ্য। মহানগৰীত গ্ৰাহকে পিঁয়াজ কিনিছে মাত্ৰ 35 টকাত। প্ৰতি কিলো পিঁয়াজ 35 টকাত বিক্ৰী কৰিছে নাফেডৰ সহযোগত। খাদ্য আৰু অসামৰিক যোগান বিভাগৰ উদ্যোগত নাফেডৰ সহযোগত মহানগৰীৰ বিভিন্ন ঠাইত মাত্ৰ 35 টকাতে পিঁয়াজ বিক্ৰী কৰাৰ ব্যৱস্থা। অসম জাতীয় বিদ্যালয়ৰ ফেলোশ্বিপ আৰু অসম জাতীয় বিদ্যালয় সন্মান ঘোষণা। বিশিষ্ট অভিনেতা তথা নাট পৰিচালক হেমন্ত দত্তলৈ ফেলোশ্বিপ। সত্ৰীয়া নৃত্যৰ সাধক যতীন গোস্বামী, প্ৰান্তিক আলোচনীৰ সম্পাদক প্ৰদীপ বৰুৱা, লোক সংস্কৃতিৰ সাধক বিনোদ খনাললৈ অসম জাতীয় বিদ্যালয়ৰ সন্মান। 27 অক্টোবৰত অনুষ্ঠিত হ'ব বঁটা প্ৰদান অনুষ্ঠান। 26 অক্টোবৰ তাৰিখে অনুষ্ঠিত হ'ব গীত মাতৰ অনুষ্ঠান। অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে মুখ্যমন্ত্ৰী আৰু বিশিষ্ট অতিথি হিচাপে শিক্ষামন্ত্ৰীক আমন্ত্ৰণ কৰা হৈছে। 12 বছৰ বয়সতে কম্পিউটাৰত টাইপ কৰি অসাধাৰণ প্ৰতিভাৰ পৰিচয় দিবলৈ সক্ষম হৈছে গোচাইগাঁৱৰ আবু হামজা হুছেইনে। সকলোকে চমকিত কৰি প্ৰতি মিনিটত 80টা শব্দিক শব্দ নিৰ্ভুলকৈ টাইপ কৰিব পাৰে কিশোৰটিয়ে। বিনন্দীয়া হৈ পৰিছে নগাঁও চহৰৰ পাৰ্শ্বৱৰ্তী বিৰহ বেবেজিয়াৰ পৰিৱেশ। বেবেজিয়া গ্ৰাম্য চিকিৎসালয়খনৰ চৌহদত থকা ওখ গছবোৰত আশ্ৰয় গ্ৰহণ কৰিছে শামুক ভঙা পানীকাউৰীকে ধৰি বহুবিধ পক্ষীয়ে। কলিয়াবৰত অব্যাহত পাৱাৰ ফেঞ্চিঙৰ কাম। শিলঘাটৰ কামাখ্যা দেৱালয়ৰ পৰা কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে হাতীমুৰালৈ অব্যাহত আছে পাৱাৰ ফেঞ্চিঙৰ স্থাপনৰ কাম। এমাহৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব পৰা 7 কিলোমিটাৰ দীঘল পাৱাৰ ফেঞ্চিঙৰ কাম। বৰচলাৰ কঠলু পথাৰত উন্নয়নৰ ফোপোলা স্বৰূপ ওলাই পৰিছে। মৰণফাণ্ডত পৰিণত গড়জুলিৰ চপাইনৰ ওপৰত থকা দলং জৰাজীৰ্ণ। দলংখনত সংঘটিত হৈছে বহুকেইটা পথ দুৰ্ঘটনা। কাণফাৰ নাই কিন্তু ব্যাগম। লোক নিৰ্মাণ বিভাগৰ ভগ্নপ্ৰায় দলঙেৰে যাতায়াত অব্যাহত ৰাখিছে ৰাইজে। তেজপুৰত 4th আসাম ষ্টেট ৰোড চাইক্লিং চেম্পিয়নশ্বিপ 2024 শুকুৰবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হৈছে চেম্পিয়নশ্বিপ। প্ৰথমবাৰলৈ তেজপুৰত অনুষ্ঠিত এই চেম্পিয়নশ্বিপত ৰাজ্যৰ 12খন জিলাৰ প্ৰায় 100 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত উজ্জ্বলিছে বাইহাটা চাৰিআলিৰ ছাত্ৰ। বাংলাদেশৰ মুংগান আৰ্ট ছচাইটিয়ে অনুষ্ঠিত কৰা চিত্ৰাংকন প্ৰতিযোগিতাত ভাৰতৰ পৰা প্ৰতিনিধিত্ব কৰি দ্বিতীয় স্থানত উজ্জ্বলি উঠিবলৈ সক্ষম হৈছে দেৱাশীষ ডেকা। পূব কামৰূপ মহাবিদ্যালয়ৰ ছাত্ৰ দেৱাশীষ। শিৱসাগৰৰ গ্ৰন্থ উৎসৱত উদুলি মুদুলি পৰিৱেশ। 15 অক্টোবৰৰ পৰা 10 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে নৱম শিৱসাগৰ গ্ৰন্থ উৎসৱ। বৰ্ণিং খেলপথাৰত অনুষ্ঠিত গ্ৰন্থমেলাত শতাধিক গ্ৰন্থ বিপণী অংশ লৈছে। তামোলপুৰত লক্ষ্মী পূজা চালে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। তামোলপুৰৰ কচুবাৰী শ্ৰীমন্ত শংকৰে পংখ বৰনামঘৰ তেতেলী গুৰি কালাকুচি বাৰোৱাৰী লক্ষ্মী পূজা ৰামেচুবুৰী লক্ষ্মী পূজা বটিয়ামাৰী লক্ষ্মী পূজাকে আদি কৰি কেইবাখনো পূজাথলীত উপস্থিত থাকে। চিডলি সমষ্টিৰ বাবে UPPL চূড়ান্ত কৰিছে প্ৰাৰ্থী। 2 এদিনতে দলটোৱে আনুষ্ঠানিকভাৱে ঘোষণা কৰিব। চিৰাঙৰ কাশী কোটৰাত নিৰ্বাচনী কাৰ্যালয় মুকলি কৰি এই মন্তব্য দলটোৰ প্ৰধান প্ৰমোদ বড়োৰ সমষ্টিটোত UPPLৰ জয় নিশ্চিত কৰি দাবী কৰিছে। প্ৰাক্তন আলফা কেডাৰ অমৰ সিং ওৰফে টুটুক জামিন প্ৰদান আদালতৰ। কামৰূপ মহানগৰ জিলা সত্ৰ আদালতে মঞ্জুৰ কৰিলে জামিন। 6 নৱেম্বৰত উচ্চতম ন্যায়ালয়ত হাজিৰৰ নিৰ্দেশনা। 1 লাখ টকা কৈ দুজন জামিনদাৰৰ বিপৰীতে জামিন প্ৰদান।
নগেন নিয়োগৰ হত্যাকাণ্ডৰ ওচৰত অভিযুক্ত অমৰ সিং ওরফে টুটু ওরফে অৰূপ কোঁৱৰ আদালতৰ অৱমাননাৰ অভিযোগ গ্ৰেপ্তাৰ হৈছিল। অমৰ সিং 1996 মে এম্বুছত প্ৰাণ হেৰুৱাইছিলে। মন্ত্ৰী নগেন নিয়োগে ফৰকাটিং বালিজান চাৰিআলিত হিমিজানৰ কাঠৰ দলং এখনত হৈছিল এম্বুছ। গুৱাহাটীত আৰক্ষীৰ আক্ৰমণৰ কুখ্যাত গাড়ী চুৰি চক্ৰয় আক্ৰমণ কৰিছে আৰক্ষী। গাড়ী চোৰৰ আক্ৰমণত আক্ৰান্ত হৈছে এছআই সহ নজন আৰক্ষী। বৰ্তমানে জি এল চি এইচত চিকিৎসাধীন আছে শুভজ্যোতি শৰ্মা, আবিন্দাৰ সুনীল কলিতা, কনিষ্টবল দীপাংকৰ দাস, নায়ক ৰাংখাল, লেন্স নায়ক আখতাৰ আলী। অভিযানকাৰী আৰক্ষীৰ বাহনৰ গ্লাছ ভাঙি পলায়নৰ চেষ্টা কৰিছিল গাড়ী চোৰৰ দলটোৱে। আৰক্ষীকা আৰক্ষীৰ এটা দলে খাটকা ৰোডত চলাইছিল অভিযান। গাড়ী চোৰৰ বিৰুদ্ধে সেইসময়তে কোৰামাৰাৰ প্ৰাকৃতিক হাউচিং কমপ্লেক্সৰ সন্মুখত আৰক্ষীৰ বাহনত আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিলে গাড়ী চোৰ চক্ৰ। জনজাতিকৰণৰ দাবীত প্ৰতিবাদ মুখৰ দিছপুৰ চুতীয়া জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত মহানগৰীত উত্তাল প্ৰতিবাদ। চুতীয়া যুৱ সন্মিলনে সাব্যস্ত প্ৰতিবাদ। দিবাপুৰলৈ গৈ সন্ধানহীন যমুনামুখ নগয়া পামৰ ছাত্ৰ সন্ধানহীন ছাত্ৰজন নূৰ হুছেইন বৰভূঞা ওৰফে ৰাজা তিনি মন্ত্ৰৰে ডিমাপুৰলৈ গৈছিল ছাত্ৰজন। ওদালগুৰি হৰিচিঙাত উদ্ধাৰ গোৱালপাৰাৰ পৰা অপহৃত যুৱতী। গোৱালপাৰা আৰক্ষীয়ে চলাইছিল অভিযান। ডিঙৰৌমাৰীত পথ অৱৰোধ কৰিছে চৰকাৰী বিল বেদখলমুক্ত কৰাৰ দাবীতে ক্ষুব্ধ ৰাইজে কৰিলে পথ অৱৰোধ। বিল বেদখলৰ বাবে বিপদত ডিঙৰৌমাৰী কৃষক। বিলৰ পানী ওলাই যাব নোৱাৰাৰ বাবে কৃত্ৰিম বানৰ কবলত পৰিছে অঞ্চলটোৰ 30খনৰো অধিক গাঁও। Presented by Italian Oil.